হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে কুকছ গোট ফাৰ্ম আৰু কুকছ গোট ফাৰ্মৰ তৰফৰ পৰা মই কৌশিক দত্তই আপোনালোকক আন্তৰিক অভিনন্দন জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকক দেখাইছোঁ দুজনীমান বিটেলৰ ক্ৰছ, মানে হেভি ৱেইট বিটেলৰ ক্ৰছ ফিমেল। তো এই ফিমেলখিনি এই দুজনী দেখিছে বন্ধুসকল, কোৱালিটি দেখিছে, টপ ক্লাছত আছে। তো দুবাৰ অলৰেডি পোৱালি দিলে সিহঁতি, এইবাৰ 3 নম্বৰ হ'ব। কিন্তু এতিয়ালৈকে ব্ৰিডিংটো কনফাৰ্ম নহয় যে লোড আছে নে খালী আছে, মই কনফাৰ্ম ক'ব নোৱাৰোঁ। তো এইজনী দেখিছে মুগা, এইজনীও ক্ৰছতেই আছে, এইজনীও বহুত হেভি ৱেইটত আছে। তো এই কনফাৰ্ম আছে, এই জগিবই, বহুত বেছি দিন নালাগে, এই জগি যাব। আৰু বন্ধুসকল, এইৰ এটা পোৱালি মই দেখাইছোঁ, এই প্ৰথম পোৱালিটো মোৰ ওচৰত আছে। তো প্ৰথম পোৱালিটো মোৰ ওচৰত খাচী আছে, খাচী কৰা আছে। তো নেক্সটত সেই পোৱালি এইটো লগত আছে দেখিছে, এইবাৰ আকৌ তাই জগিব। তো গাভিন আছে বন্ধুসকল, ধুনীয়া কোৱালিটিৰ আছে। তো 3জনী হেভি ৱেইটত ফিমেল আছে মোৰ ওচৰত এতিয়া। তো কাৰোবাক যদি আপোনালোকৰ দৰকাৰ হয়, আপোনালোকে ল'ব পাৰে, আৰু ল'বলৈ হ'লে মোক কণ্টেক্ট কৰিব অৱশ্যে, মোৰ নাম্বাৰটো দিয়াই আছে। তো মোক কণ্টেক্ট কৰিব। আৰু বন্ধুসকল চাওক, এইখিনি এনেকুৱা বস্তু আপোনালোকে ক্ৰছ কৰাবলৈ হ'লে বিটেল পিয়'ৰ মেল দিও কৰাব পাৰে, তো বেজি দিও কৰাব পাৰে। আৰু এইবিলাক বস্তু সদায় পোৱা নাযায়, কাটচিত ওলায়। তো অতি শীঘ্ৰে বন্ধুসকল, আপোনালোকক যদি দৰকাৰ হয় মোক কনফাৰ্ম কৰিব আৰু মোক কল কৰিব। যথেষ্ট ধুনীয়া ব্ৰীডৰ ছাগলী হয়। তো যদি কোনোবা বন্ধুক দৰকাৰ হয় অৱশ্যে মোক জনাব। ধন্যবাদ বন্ধুসকল, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব জৰুৰ কৰিব। ধন্যবাদ বন্ধুসকল।